গুড টাইমছৰ আকৌ এটি নতুন ভিডিঅ'লৈ মই দৰ্শনাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি বনাবলৈ লৈছোঁ আটাৰ হালোৱা। চুজি হালোৱাটো সকলোৱে খায়, কিন্তু আটাৰ হালোৱা চাগে খুব কম মানুহেহে খাইছে। গতিকে মই বনাবলৈ লৈছোঁ আজি আটাৰ হালোৱা। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেন্তে মোক মৰম দিব, আৰু তেতিয়াহে মই ভিডিঅ'বোৰ বনাবলৈ উৎসাহ পাম। আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু আটাৰ হালোৱা বনাবলৈ মই এটা চচপেন লৈছোঁ, আৰু সেই চচপেনটোত অলপমান পানী দিম। আৰু পানীখিনিত 8-10 কাপমান পানী দিম, আৰু পানীখিনিত অলপমান চেনি দিম। মানে যিমান পৰিমাণৰ আপোনালোকে চেনি খায় সিমান পৰিমাণৰ চেনি দিব, আৰু চেনিখিনি অকণমান উতল অহালে বাট চাব। আৰু এই চেনিখিনি অকণমান যেতিয়া উতল আহিব তেতিয়া তাত কেশৰটো অপশ্যনেল হয়, মই অকণমান দি চাবলৈ নাথাকিলে নিদিব পাৰে। আৰু অকণমান লং ইলাচি গুড়ি যে সেই গুড়ি অকণমান দি দিব, আৰু সেইখিনি ভালকৈ উতল অহালে থৈ দিব। আৰু তাৰপাছত এবাৰ উতল অহাৰ পাছত নমাই দিব। এখন কেৰাহীত ঘিউ লৈছোঁ, ঘিউ যিমান খায় 2 চামচ বা 3 চামচ খায়। মই ঘিউ বেছি খাওঁ কাৰণে বেছি দিছোঁ। আৰু তাত মই কাজু কেইটামান ভাজি লৈছোঁ। বেলেগ ড্ৰাই ফ্ৰুট থাকিলে বেলেগো দিব পাৰে, কিন্তু মোৰ ঘৰত আজি অকল কাজুহে আছিলে, গতিকে সেইকাৰণে মই কাজুকে দিছোঁ। আৰু যিমান পৰিমাণৰ আপোনালোকে বনায় সিমান পৰিমাণৰ আটা ল'ব। মই আটা কাপ মানে একাপটোত প্ৰায় একাপেই লৈছোঁ সম্পূৰ্ণ। আৰু সেইখিনি ভালকৈ ভাজি থাকিব। আৰু হেতাপাত মানে কেতিয়াও কেৰাহীত ধৰাকৈ সেই হেতাপাতে নন ষ্টপ লৰাই থাকিব। আৰু কালাৰটো চেঞ্জ হোৱালৈকে এনেকৈ ভাজি থাকিব। যেতিয়া একদম কালাৰটো এতিয়া দেখিছেনে, কালাৰটো যে অলপমান চেঞ্জ যে হৈছে যে সেই কালাৰটো চেঞ্জ হোৱালৈকে ভাজি থাকিব। তাৰপাছত সেই যে পানীখিনি তৈয়াৰ কৰি থৈছিলোঁ চেনি পানীখিনি কেশৰ দি পেলাই, এই পানীখিনি লাহে লাহে এটা দি থাকিব আৰু লৰাই থাকিব। এটা কথা মনত ৰাখিব, হেতাপাত আপোনালোকে কেতিয়াও এৰি নিদিব, কাৰণ নহ'লে কেৰাহীখনত ধৰি যোৱাৰ চান্স আছে। আৰু ধৰি গ'লে বেয়া লাগিব। আৰু সদায় গেছৰ ফ্লেমটো চিমত ৰাখিব, মানে বেছি হাই ফ্লেম কৰি নিদিব, তেতিয়া বস্তুটো ধৰি যাব। আৰু এনেকৈয়ে লাহে লাহে পানীখিনি অলপ অলপকৈ দি ভাজি থাকিব। মানে আপোনালোকে মই কমাই বনাইছোঁ, কাৰণ মানুহ ঘৰত 3টাহে, সেইকাৰণে 3টাৰ কাৰণে বনাইছোঁ। কিন্তু এইটো আপোনালোকে যে অকল নিজৰ ঘৰৰ মানুহ খাবলৈকে বনাব সেইটো নহয়, আপোনালোকে আলহী আহিলেও দিব পাৰে আৰু খুব সহজতে পাওঁ। আটাটো চবৰ ঘৰতে থাকেই, চুজিহে ইমানকৈ নাথাকে, আটাটো থাকেই, গতিকে আটাই পটককৈ বনাই দিব পাৰিব আপোনালোকে। আৰু কেশৰটো অপশ্যনেল হয় দেই, আপোনালোকে কেশৰ নিদিলেও কোনো কথা নাই, কেশৰ নিদিয়াকৈ বনাব পাৰিব। আৰু সেই পানীখিনি এনেকৈ দি থাকিব। দিয়াৰ পাছত এতিয়া পানী সম্পূৰ্ণকৈ মই দি পেলাই আজৰি হ'ল, লাহে লাহে দি থাকিব হা। লাষ্টৰখিনি আছিলে কাৰণে মই দি দিলোঁ। আৰু দিয়াৰ পাছত আকৌ এনেকৈ হেতাপাতে লৰাই থাকিব। দেখিছে, হেতাপাতে মই নন ষ্টপ লৰাই আছোঁ। আৰু এইখিনি মানে কেৰাহীখনত ধৰি নোযোৱালৈকে, আৰু ঘিউ পৰিমাণটো অকণ সৰহ কৰিলে ভাল। আৰু আপোনালোকে যিমানেই নিদিয়ক বাৰু, ল' ফ্লেমত এনেকৈ দেখিছে, এইটো কেৰাহীত লগা নাই, দেখিছে এনেকৈ ভাজি আছে নহয়। তাৰপৰা এতিয়া অকণমান লং ইলাচি যে পূৰা মিহি কৰি থোৱা পেষ্ট, এইটো দি দিছোঁ মই। আৰু তাত কাজুখিনি দি দিছোঁ। মই কৈছোঁ মোৰ ঘৰত অকল কাজুহে আছিলে, আজি ড্ৰাই ফ্ৰুট বেলেগ নাই। আপোনালোকে খিচমিচো দিব পাৰে, যি ড্ৰাই ফ্ৰুট আছে সেয়া দিব পাৰে। এয়া মোৰ আটাৰ হালোৱা ৰেডি হৈ গৈছে, দেখিছে কিমান ধুনীয়া। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে ধন্যবাদ মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে। আকৌ নেক্সট এটা ৰেচিপি লৈ মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম। তেতিয়ালৈকে ধন্যবাদ।